মণিপুৰত উগ্ৰপন্থীৰ জঘন্য আক্ৰমণক দেশজুৰি ধিক্কাৰ কুটাঘাতকাৰীক চিনাক্ত কৰি কঠোৰ হাতেৰে দমনৰ হুংকাৰ মণিপুৰ চৰকাৰৰ 15 জনীয়া দলটোক ৰুধিবলৈ আৰম্ভ কম্বিং অপাৰেচন মণিপুৰত উগ্ৰপন্থীৰ জঘন্য আক্ৰমণক দেশজুৰি ধিক্কাৰ কুটাঘাতকাৰীক কঠোৰ হাতেৰে দমনৰ হুংকাৰ মণিপুৰ চৰকাৰৰ ইতিমধ্যে চিনাক্ত হৈছে এম্বুছত জড়িত একাংশ উগ্রপন্থী পোন্ধৰ জনীয়া দলটোক ৰুধিবলৈ আৰম্ভ কম্বিং অপাৰেচন শনিবাৰে দিনৰ 11 বজাৰ ঘটনা ম্যানমাৰ সীমান্তৰ 43 নম্বৰ স্তম্ভৰ কাষতে অসম ৰাইফলছৰ কনভয়ক লক্ষ্য কৰি 3টা IED বিস্ফোৰণ উগ্ৰপন্থীৰ ভয়ংকৰ শব্দৰে IED বিস্ফোৰণৰ পিছতেই আৰম্ভ হ'ল ধাৰাসাৰ গুলীবৰ্ষণ প্ৰায় 150 ৰাউণ্ড গুলীৰে উগ্ৰপন্থীৰ 15 জনীয়া দলে থকা সৰকা কৰিলে অসম ৰাইফলছ বাহিনীক উগ্ৰপন্থীৰ এম্বুছত পুত্ৰ আৰু পত্নীৰ সৈতে শ্বহীদ হ'ল কমাণ্ডিং অফিচাৰ বিপ্লৱ ত্ৰিপাঠী এই নিকৃষ্ট কাণ্ডত বৰমাৰ সুমন স্বৰ্গীয়াৰীৰ লগতে বীৰগতি লাভ কৰিলে আন 4গৰাকী জোৱানে উগ্ৰপন্থীৰ এম্বুছত আহত 6গৰাকী জোৱানৰ সম্প্ৰতি চিকিৎসা চলিছে লেইমাখন মিলিটাৰী হস্পিটেলৰ লগতে ইম্ফলৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত ইপিনে পিপলছ লিবাৰেশ্যন ফ্ৰণ্ট আৰু মণিপুৰ নগা পিপলছ ফ্ৰণ্ট নামৰ দুটা সংগঠনে এই জঘন্য আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা ঘটনাই হতচকিত কৰিছে উত্তৰ পূবৰ বহু উগ্ৰপন্থী সংগঠনক কাৰণ এম্বুছ সংঘটিত হোৱা চুৰাচান্দপুৰ জিলাৰ এছ ছেখেন গাঁৱত আধিপত্য আছে জমি ৰিভলিউচনেৰী আৰ্মীৰ আন 19টা কুকি আৰু জমি জনগোষ্ঠীৰ সংগঠনৰ সৈতে বৰ্তমান যুদ্ধবিৰতিত আছে জেডাৰে নামৰ এই সংগঠনটো তেন্তে কি উদ্দেশ্যৰে এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিলে PLF আৰু MNPয়ে 2015 চনত চান্দেল জিলাত NSNK আৰু আলফা স্বাধীনৰ যৌথ আক্ৰমণত কেইবাগৰাকী সেনা জোৱান শ্বহীদ হোৱাৰ পিছত 6 বছৰে কোনো অঘটন ঘটা নাছিল মণিপুৰত যি সময়ত আলফা স্বাধীনৰ লগতে যুদ্ধবিৰতি ঘোষণা কৰিছে আন বহু সংগঠনে আৰু এনে সময়তে PLF আৰু MNPৰ কাণ্ডই সামৰিক বাহিনীৰ লগতে চিন্তাত পেলাইছে চৰকাৰক যি দুই সংগঠনৰ বিৰুদ্ধে ইতিমধ্যে মণিপুৰ আৰক্ষীৰ লগতে সেনাবাহিনীয়ে আৰম্ভ কৰিছে কম্বিং অপাৰেচন ইতিমধ্যে চিনাক্ত হোৱা একাংশ উগ্ৰপন্থীক জালত পেলাই দুয়োটা সংগঠনকে নাকি লগোৱাৰ পৰিকল্পনাৰে আগবাঢ়িছে গৃহ মন্ত্ৰালয়ৰ উগ্ৰপন্থী বিৰোধী অভিযান Condemned it in the strongest term, and it is a cowardly act. And we will hand down the culprit, and we will book according to law. Now, from the state government side, we are fully helping and fully extend cooperation. Whatever the center take the decision, we will support them. Bureau report, News18, Assam North East. দীপৰ বিলত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সৃষ্টি হৈছে বিস্ফোৰণত কথমপি ৰক্ষা পৰিছে অঞ্চলবাসী অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে যাহ যায় এটা বাসগৃহ হনিৰাম ৰংপিৰ বাসগৃহত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰিছে জুই মানুহজন আহিব নাই এতিয়ালৈকে বাকীখিনি গোটেই জ্বলি শেষ হৈ গ'ল কোন মানুহ আছিলে এইটো কি দাস বোলে ভাড়া ঘৰত থকা সশস্ত্ৰ বিদ্ৰোহী সংগঠন আলফাত অসমৰ যুৱক যুৱতী নতুনকৈ যোৱাটো বন্ধ কৰিব লাগে বৰ্তমানৰ চৰকাৰখনে এই দাবী কংগ্ৰেছী সাংসদ প্ৰদ্যুৎ বৰদলৈৰ লগতে মুখ্যমন্ত্ৰীক ৰাজধৰ্ম পালন কৰিবলৈ আহ্বান জনালে সাংসদগৰাকীয়ে ৰাজ্যৰ যুৱক যুৱতী কিয় এনেদৰে যাব লগা পৰিস্থিতিৰ হ'ল সেই কথা মুখ্যমন্ত্ৰী অতি সংবেদনশীলভাৱে অনুধাৱন কৰাৰ প্ৰয়োজন আহি পৰিছে বুলি মন্তব্য কৰে প্ৰদ্যুৎ বৰদলৈয়ে নহয় এইটো চিন্তাৰ বিষয় কাৰণ আপোনালোকক মই এটা কথা কওঁ যে মই নিজেও এসময়ত তৰুণ গগৈদেউৰ মিনিষ্ট্ৰীত থাকোঁতে মই গৃহ বিভাগ পৰিচালনা কৰিছিলোঁ 2 বছৰ আৰু সেই সময়ৰ পৰা আমাৰ ক্ৰমাগতভাৱে আমি চেষ্টা কৰি আহিছিলোঁ কনফ্লিক্ট ৰিজলিউশ্যন মানে চাওক এসময়ত কেনেকুৱা অৱস্থা আছিলে অসমত
লাহে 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 বিদ্ৰোহী সংগঠনবিলাক আলফাই হওক বড়োসকলে হওক বা বেলেগ বেলেগ আমাৰ ডি এইচ ডি বা বেলেগ বেলেগ যিবিলাক আছে সেইবিলাকক আলোচনাৰ মাজলৈ আনি এটা সুদূৰপ্ৰসাৰীভাৱে আজি অসমত সেই যিটো আমি চেষ্টা কৰিছিলোঁ তাৰ ফলশ্ৰুতিতে ইয়াত শান্তি স্থাপন হৈছে আৰু আলোচনাৰ মাজলৈ আহি চবেই মূল সুঁতিলৈ ঘূৰি আহিছে। কিন্তু এনেকুৱা সময়ত আমাৰ উঠি অহা প্ৰজন্মৰ অকল এই পাঁচগৰাকীয়ে নহয়, মই খবৰ পাইছোঁ যে এনেকুৱা ধৰণৰ অকল পাঁচগৰাকী ছোৱালী কথাহে কৈছে, কিন্তু তাত ল'ৰাও তেনেকৈ আজি প্ৰায় দুই তিনি মাহত খবৰ আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। Kumar Engineering Power Dealer, now with free registration, insurance and easy